আমি বাইকৰ ক্ষেত্ৰ এক্সেপ্ট হেলমেট আন কোনো কথা ফাইন কৰিব নোৱাৰিব আসসালামু আলাইকুম কি খবর সবার কেমন আছেন সবাই আশা করি সবাই ভালো আছেন তো আজকে আমি আইলাম আনাগরের সামনে সবাই দেখাইবেন আজকে কি একটা খবর রাজ্যর লাখ লাখ বাইক আরক্ষীর ই রিক্সা অটোর চালকর ভাবে ডাঙ্গর খবর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ক্যাবিনেট এই ডাঙ্গর খবর রাজ্য রাহি গল নতুন নিয়ম বর্তমান বাইক চালায় যে কোনো একটা সেকেন্ডে যুদুল পড়লেন যুদুল হে সেকেন্ডে বাইক একটা চালায় গেতেছেন যাইতে যুদুল হেলমেট নিয়ে জুল বাইক চালায় যান কোনো একটা সেকেন্ডে যায় এরা পড়বেন না আর যুল বাইক বাইক জুদুল চালায় গেলেন হেলমেট ছাড়া তাহলে যায়রা সেকেন্ডে পড়ে যাবেন আর বাকি যত খবর আছে সবাই শুনেন ডক্টর হিমন্ত বিশ্ব শর্মাই ইতিমধ্যে কয়া দিব সবাই শুনে বিভিন্ন সংবাদ সাধাৰণতে এটা অভিযোগ উঠা যায় যে আমাৰ পৰিবহণ আৰু ট্ৰেফিকৰ কৰ্ম পুলিচসকলে সৰু সৰু অটো ৰিক্সা চালক আদিক ফাইন আদিৰ কাৰণে দিগদাৰী কৰে বা আমনি কৰে তাৰ ফলত দুখীয়া মানুহখিনিৰ কষ্ট হয় আজি কেবিনেটত আমি দুটা সিদ্ধান্ত লৈছোঁ যে বাইকৰ আৰোহীক টু হুইলাৰৰ একচেপ্ট হেলমেট আন কোনো কথাত ফাইন কৰিব নোৱাৰিব অকল হেলমেট নিপিন্ধিলে কাগজ নাই পত্ৰ নাই এইবিলাক নকৰিব যদি কাৰোবাৰ কাগজ নাই তেতিয়া তেওঁলোকক নটিছ দিব তেওঁলোকে কাগজ ঠিক কৰিব কিন্তু ফাইনত যিকোনো তিনি হুইলাৰ তিনিচুকীয়া যুক্ত গাড়ীত চাৰিবাৰকৈ তেওঁলোকে অপৰাধ নকৰালৈকে আদিৰ পৰা ৰক্ষা কৰিব খোজে আমি এনে হিচাপ কৰি চাইছিলো যে ইয়াত ফাইনৰ নামত চৰকাৰে যোৱা গোটেই তিনি বছৰত ছয় সাত কোটি টকাও পোৱা নাই গতিকে ছয় সাত কোটি টকাৰ কাৰণে আমি মানুহক হুলস্থুল কৰি থকাৰ কোনো অৰ্থ নাই কিন্তু তেওঁলোকে যদি ভুল কৰি থাকে তেওঁলোকৰ আমি বেলেগ ধৰণৰ আন ব্যৱস্থা ল'ব পাৰিম টকা লোৱাৰ পৰিৱৰ্তে আন যি এক্টত আছে আন আমি আইনী ব্যৱস্থা ল'ব পাৰিম কিন্তু ফাইনটো নোলোৱাকৈ বেলেগ ব্যৱস্থাবিলাক আমি ল'ম ফাইনটোলৈকে আমি নাযাওঁ যাতে মানুহৰ মাজত ধাৰণা নহয় যে চৰকাৰে বিভিন্ন টকা পইচা এই দুখীয়া মানুহবিলাকৰ পৰা সংগ্ৰহ কৰি আছো আমি বাইকৰ ক্ষেত্ৰত গাড়ীৰ ক্ষেত্ৰতো ফাইন হ'বই যি মটৰ চাইকেল চলায় মটৰ চাইকেল চলোৱাক আমি অকল বাইক হেলমেটৰ ক্ষেত্ৰত ফাইন কৰিম ড্ৰিংক এণ্ড ড্ৰাইভ আদি কৰিলে আমি এই কথাটো এতিয়া অনা নাই কিন্তু আমি বৰ্তমান সিদ্ধান্ত লৈছোঁ যে ড্ৰিংক মানে হেলমেট নিপিন্ধিলে আমি ফাইন কৰিম বাকী কথাবিলাকত এনেকুৱা এই মটৰ চাইকেলবিলাক আমাৰ চুইগি টুইগি বিভিন্ন ল'ৰা ছোৱালীয়ে চলায় আৰু কলেজত অহা ল'ৰা ছোৱালী চলায় স্কুলত অহা ল'ৰা ছোৱালীয়ে চলায় হেলমেটটো নিপিন্ধিলে তেওঁলোকৰ এক্সিডেণ্ট হ'ব তেওঁলোকৰ মৃত্যু হ'ব তেওঁলোকক বচোৱাটো আমাৰ দায়িত্ব বাকী এই যে কিবা এক্সপায়েৰী ডেট হৈ গ'ল কিবা পলিউশ্যন নাই কিবা প্ৰিমিয়াম দিয়া নাই সৰু সৰু কথাৰ কাৰণে যিবিলাক ফাইন কৰে ড্ৰিংক এণ্ড ড্ৰাইভটোতো ফাইন থাকিবই কিন্তু সৰু সৰু কথাৰ কাৰণে যিবিলাক ফাইন কৰে কেতিয়াবা কেতিয়াবা অভিযোগ আহে যে লাইচেঞ্চখন দুটা দিন পাৰ হৈ গ'ল ক'ৰবাত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো নাই ক'ৰবাত পলিউশ্যন নাই বাকী কথাবিলাকৰ যিটো ফাইন কৰে তাক আমি প্ৰথম ৱাৰ্ণিং দিহে

সেইটো আমি নোহোৱা কৰি দিছো যে আমাক টকা নালাগে আইনী ব্যৱস্থা আমি লম এক্সেপ্ট হেলমেট আন কোনো কথাত ফাইন কৰিব নোৱাৰিব অকল হেলমেট নিপিন্ধিলে ফাইন হব বাকী আৰু কাগজ নাই পত্ৰ নাই এইবিলাকত যিটো ফাইন কৰে সেই ফাইনটো আৰু এতিয়াৰ পৰা নকৰিব